Hoi, rajo di timur dihet, potong pojol nih baso nih pasar, bisa tunggu rusih saru emu, hutor ami posisi so, hemaji, homostri lah, bekeke, notun ke homostri jadi sisi bolga, dokter saru, sisi bolga homostri deh, bah, masku asalnya nih dekon, di baso nih pasar, pasar bang, nusta bang, pasar bang, nusta kurang sih saru, di timur dihet, puare pura, manatan, pasar solai se, lokimpu, luko bar, bisa pi mitu tuh dapati, peran buruan, aru di timur dihet, junai pura, aji di timur dihet, pasukun kue biar, di baso nih pasar bang, nanggol, বিপুল সংখ্যক রাইজর উপস্থিতি দেখা পরিলক্ষিত হৈছে আৰু আজিও বহু সংখ্যক লোকে এই ভাৰতীয় জনতা পাৰ্টিৰ আসলে যোগদান কৰা পৰিলক্ষিত হৈছে ইতিমধ্যে পাৰ্টি গৰাকি নিজে ইতিমধ্যে হে যোগদান কৰা লোকসকলক দলীয় পতাকা ইতিমধ্যে আৰু নিজনাইছে দলীয় গামোছাৰে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ পাৰ্টি গৰাকিয়ে যি ধৰণে প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে আৰু যদি সামগ্ৰিকভাৱে যদি চাও তেন্তে কিন্তু বিৰোধীৰ এতিয়াও যি ধৰণে অধিক যি ধৰণে বিৰোধীৰ হকী হ'ব লাগিছিল তেনে ধৰণৰ এটা দৃষ্টিভংগী পৰিলক্ষিত এতিয়াও হোৱা নাই যোৱাকালিও আমি এখন বা যিটো প্ৰচাৰ সভা আমি দেখিছোঁ বিৰোধীৰ সেই প্ৰচাৰ সভাত যি ধৰণে আচলতে ৰাইজৰ উপস্থিতি সেই উপস্থিতি এতিয়াও কিন্তু দেখা পৰিলক্ষিত হোৱা নাই কিন্তু সমান্তৰাল তাৰ বিপৰীতে কিন্তু এতিয়াও শাসকীয় মিত্ৰজোঁটৰ আচলতে অধিকাংশ ৰাইজৰ উপস্থিতি দেখা গৈছে নিশ্চিতভাৱে ইয়াত আচলতে মূলত যিখন যুঁজ সেই যুঁজখন আচলতে কেনেধৰণে হয় আচলতে যিহেতু যিহেতু তৃণমূল কংগ্ৰেছৰ পাৰ্টিগৰাকীয়ে ইয়াতে প্ৰচাৰ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে আৰু নিশ্চিতভাৱে আমি যিহেতু ইয়াতে পাৰ্টিগৰাকী আছে আমি তেখেতৰ পৰা পুনৰ জানিবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে আমাৰ সৈতে যিটো পাৰ্টিগৰাকী আছে আমি তেখেতৰ পৰা পুনৰ জানিবলৈ চেষ্টা কৰিম যিহেতু ইতিমধ্যে তেওঁ ভাষণত উল্লেখ কৰিছিলে চাওক গণবিচ্ছিন্ন মই এইকাৰণে কৈছোঁ দলৰ কৰ্মকৰ্তাই তেওঁলোকক পাবলৈ নাই আৰু তেওঁলোকে যি ধৰণে আজি আৰ্থসামাজিক দিশৰ আঁচনিবিলাকক তেওঁলোকে পেংলাই কৰিছে হিতাধিকাৰী বনাইছে আৰু সেই শব্দবিলাক যি ধৰণে এটা প্ৰয়োগ কৰিবলৈ চেষ্টা কৰিছে আৰু সেইকাৰণে ভোট কৰোঁ তেওঁলোকে গণবিচ্ছিন্ন হৈছে কাৰণ আজিকালি যিকোনো এটা বিষয় প্ৰফেচনেলি নল'লে তাত একো লাভ হ'ব নোৱাৰে গতিকে তেওঁ ৰাজনীতি কৰিবলৈ আহিছে ৰাজনীতি ফিল্ডত থাকি ইয়াৰ কামখিনি কৰিলে বেছি বেনিফিটেড হ'ব কবিতা তেওঁ পিছত এইটো ৰিটায়াৰমেণ্টৰ পিছত লিখিলে বেছি ভাল হ'ব ভূপেন বৰাই বিভিন্ন প্ৰচাৰ সভাত কিন্তু এতিয়াও কবিতা পাঠ কৰি আছে আৰু আমি দেখিছোঁ যে প্ৰচাৰ সভাসমূহ কিয় তেওঁলোকৰ ৰাইজৰ উপস্থিতি তেনেই নগণ্য সংখ্যক ৰাইজৰ সন্মুখতে প্ৰচাৰ সভা কৰা বুলি মই ভূপেন বৰাক ধন্যবাদ জনাইছোঁ আৰু কবিতা পাঠ যাতে কৰে অধিক মাত্ৰাত যাতে কৰে কাৰণ এই নিৰ্বাচনৰ সময়ত ৰাইজক কিছু আমোদৰ প্ৰয়োজন তেওঁলোকেতো যিহেতু জিকিব নোৱাৰে অলপ এণ্টাৰটেইনমেণ্ট দিবলৈ চেষ্টা কৰিছে ভাল কৰিছে ইতিমধ্যে কেৱল চব তাৰমানে তেওঁলোকক বিধিয়েও লগ দিয়া নাই ভাগ্যয়ো তেওঁলোকক লগ দিয়া নাই তেওঁলোকৰ হেলিকপ্টাৰ বিজুতি হৈছে গৌৰৱ গগৈ মাজুলীলৈ আহিছে প্ৰথমটো বলতে আউট হৈছে ইয়াত তেওঁলোকে এখন হেলিকপ্টাৰ লৈ আহিছে যিখন সময়মতে নুৰে সময়মতে ছিগনেল নাপায় তাৰমানে বিধাতাইও বিচৰা নাই তেওঁলোকে কেইটামান সন্মানজনক ভোট পাওক বুলি তেওঁলোকৰ ছিকিউৰিটি ফৰফিট হ'ব